মানুহক বরখাস্ত কৰিছে মানে কনষ্টেবল, কনষ্টেবল কিটা কৰিলে কি হ'ব? এইটোতো ডাঙৰ ডাঙৰ মানুহকেইটাই জড়িত আছে ন, তো ডাঙৰ ডাঙৰ মানুহকেইটাৰ নাম অহাই নাই লিষ্টত, এছ পি লীনা দলে, ৰূপজ্যোতি কলিতা আৰু লখিমপুৰৰ এছ পি, এইবিলাকৰ নাম অহাই নাই। অঁ এইবিলাক এইবিলাকতো চি বি আই এইবিলাকৰ নাম দিছিলে, তো আজি এতিয়ালৈকে বৰ্তমান গম পোৱা নাই, সাতজনৰ নামহে গম পাইছোঁ। তো ধৰিলে চবকে ধৰিব লাগে, সৰু ডাঙৰ বুলি কথা নাই, মিনিষ্টাৰে মানুহ নেকি, আমি মানুহ নহয়, মিনিষ্টাৰক কোনে মিনিষ্টাৰ বনাইছে, পাব্লিকেতো মিনিষ্টাৰ বনাইছে, তো এছ পিক কোনে এছ পি বনাইছে, পাব্লিকে, তেওঁ আমাৰ নিচিনাই মানুহ হয়, এছ পিয়েতো আৰু ভগৱান নহয়, হয় নহয়, এছ পিয়ে ভগৱান নহয়, তাক কিয় কনচিডাৰ কৰিব লাগে, কিয় তাক তাৰ লিষ্টত কিয় নাহে, তাৰ নাম কিয় অহা নাই, ৰূপজ্যোতি কলিতাৰ নাম কিয় অহা নাই, লীনা দলৰ নাম কিয় অহা নাই, আপোনাৰ লখিমপুৰৰ মঙলমাৰাৰ এছ পিৰ নাম কিয় অহা নাই, কিবা কিবি নাম আছে, মই নাজানো ইমানটো, আৰু মই গৈ পোৱা নাই, লগো পোৱা নাই তেওঁলোকক, কিন্তু চি বি আইতো এইবিলাক তদন্ত কৰি কিনে নামবিলাক চব আনিছে, আমাৰ আছে এতিয়াও মানে মোৰ যিবিলাক চাৰ্জশ্বীট দাখিল কৰিছিলে কাগজ পত্ৰ এইবিলাকত লেখালেখি আছে নামবিলাক কাৰ কাৰ, মই মানে মই ক'ব নোৱাৰোঁ, গম নাপাওঁ, ইমানো গম নাপাওঁ মই, মই কিন্তু তেওঁলোকে যে উঠা বহা কৰে খোৱা লোৱা কৰে এইটো মই জানো, ভালদৰে জানো, মানে আভাজ্যোতি ৰাভাই তাৰ মাইকীটো যদি ঘৰৰ পৰা আহে কোৱাটাৰলৈ, যে তেতিয়া কয় জোনমণি এই বৌ আহিছে হা, তো এনেকুৱা মাতা বোলা আছে, তাইও কেতিয়াবা মই গ'লে মা আহিছে দাদা ঘৰৰ পৰা এনেকৈ কয়, তো সেনেকৈ মানে মই এদিন কোৱাটাৰলৈ গ'লোঁ, তাৰ মাইকী আহিছিলে, মাইকীক মাইকীৰ লগত দেখা হ'ব কাৰণে, তো মই ফোনত প্ৰায় গম পাওঁ ক'ত কি কৰি আছে বাবা, এই আভাতৰ লগত কিবা খাই আছোঁ, কেতিয়াবা কয় এই আভাতৰ লগত ক'ৰবাত ওলাই আহিছোঁ, তো সেইদিনাও মই তেনেকৈ পাইছোঁ তাইক, হয় মই তাইক যেতিয়া মই এইবিলাক হৈয়ে গৈছে আগত ন, মইতো চব কৈয়ে দিছোঁ আগত, যিখিনি হ'ব লগা সেইখিনি কৈয়ে দিছোঁ, আৰু সেইখিনি মই নমৰালৈকে কেতিয়াও নাপাহৰোঁ, যিখিনি ঘটনা হৈ গৈছে মই থকাত সেই কামখিনি মই কেতিয়াও নাপাহৰোঁ, মোক হয়তো কোনোবাই বেবুল বুলি ক'বও পাৰে, সেইটো মই কেতিয়াও ভুলি নাযাওঁ, সেইটো মোৰ পূৰা মনত আছে, মই মানে মই যেতিয়া মই ভাত পানী বনাই ৰেডি কৰি থৈ মই ছোৱালীটোক ওচৰত কোৱা তাৰ মানুহ আছিলে, তাৰ বাচ্চাৰ লগত মই অলপ খেলি আছিলোঁ, বোৱাৰীটোৰ লগত টাইম পাছ কৰি আছিলোঁ, তেতিয়া মানে সিহঁতে ভাত বনালে, ভাত হৈ গ'ল, মই তেতিয়া মই ভাবিছোঁ ময়ো ভাত বনাওঁগৈ দেই, তহঁতৰ ভাত আঞ্জা হ'লে মই বনাওঁগৈ, মোৰো ছোৱালী আহি পাব, দিনটো ভাত পানী খোৱা নাই, আৰু গধূলি আহিছিলে, গধূলিও একো খাব খোৱা নহ'ল, মন চন বেয়া কৰি গৈছে, তেতিয়া মানে ময়ো 10টা বজাত ভাত বনাব গ'লোঁ, ভাত বনালোঁ ফটাফট, ভাত বনাই পাপৰ চাপৰ সেইকি দালি চালি বনাই ৰেডি কৰি মই তাইক 10টা 10টা এনেকৈ মানত 10টামানত, মই ইমান চাব নাজানো নহয়, পঢ়া লিখাও নাই মই, টাইম চাব নাজানো মোবাইলত কেইটা বাজিছে, মই তেতিয়া মানে সময় এটা চাই কিনে 10টামান বজাত তাইক ফোন কৰিলোঁ, ফোন কৰোঁতে তাই আভাজ্যোতি ৰাভাৰ লগতে আছোঁ বুলি কৈছে, অলপ পিছত ফোন মাৰিছোঁ, মনটো ভাল লগা নাই, স্পি চাই আছে মনটো, তাৰপিছত আকৌ একবাৰ মাৰোঁ ৰ, মই ভাবিছোঁ কিবা কাম কৰি আছে নেকি, মানে অফিচত বহি কিছুমান কাম কৰে মনোজ ৰাজবংশীৰ লগত, কিবা লিখালিখি কাম চাম মানে হেৰি কৰি লয়, ডিছকাছ কৰে সিহঁতে কথাবিলাক আলোচনা কৰি কিনে লিখালিখি কৰে, তো মই এনেকৈ ভাবিছোঁ আৰু, তাৰপিছত আকৌ ফোন মাৰিছোঁ, অলপ পিছতে ফোন মাৰিছোঁ এই আভাজ্যোতি ৰাভাৰ লগত পোৱাৰ পিছত, আৰু অলপ পিছত ফোন মাৰিছোঁ মনটো মানা নাই কাৰণে, তেতিয়া মানে চুইচ অফ পাইছোঁ, তো এতিয়া মই আভাজ্যোতি ৰাভাক নধৰি কাক ধৰিম, আভাজ্যোতি ৰাভাৰ লগতে আছিলে, এতিয়া মই কাৰোবাৰ মুখত শুনিছোঁ যেতিয়া এক্সিডেণ্ট হৈ যায় কাৰোবাৰ মুখত, চি বি আইবিলাকৰ মুখত শুনিছোঁ যে এছ পিৰ বাংলাৰ পৰা মনোজ ৰাজবংশী আৰু জোনমণি ৰাভা একেলগে আহিছিলে, আৰু মনোজ ৰাজবংশীয়ে ৰুমত গুচি গ'ল, আৰু মোৰ ছোৱালীয়ে ৰুমত গাড়ী লৈ অহা বুলি কৈছে, গাড়ী লৈ আহি নোসোমালে ৰুমত, ওলাই গুচি যোৱা বুলি কৈছে, আৰু মই সেইটো ভাবিছোঁ কি জোনমণি ৰাভাই জখলাবন্ধাত, এতিয়া চি বি আই কৈছে জখলাবন্ধাত এক্সিডেণ্ট হোৱা ৰিজাল্ট দিছে মোক, মই মানা নাই, কিয় মানিম, জোনমণিৰ কি কাম আছিলে জখলাবন্ধাত যাব কাৰণে, কিয় যাব আৰু কি কাম আছে তাৰ, এইটো মই মানে মই নিজে ভাবি আছোঁ, আৰু চি বি আইকো মই এইটোৱে কৈছোঁ, এইটো মই কৈছোঁ যে কিয় যাব, কি কাম আছে, কাক লগ ধৰিব যাব, আৰু কি কাম আছে, কাৰ লগত কিয় যাব ইমান দূৰ, জখলাবন্ধাটো অলপ নহয় নহয় নগাঁৱৰ পৰা, অলপ নহয় এক ঘণ্টা লাগিব, এক ঘণ্টা ৰাস্তাটো কিয় যাব তাই, কি কাম আছে, তাকো চিভিলত কোনো মানুহ এটা লগ নোহোৱাকৈ, আৰু তাইতো গৈছিলে আভাজ্যোতি ৰাভাৰ লগত, আভাজ্যোতি ৰাভা ক'ত গ'ল, প্ৰমাণ কলিতাক মই দৰখাস্ত দি আহিছিলোঁ যেতিয়া এক্সিডেণ্টটো হয়, মই তিনিদিন পিছত দৰখাস্ত দিব গৈছোঁ নহয় তাতে জখলাবন্ধা থানাত, তেতিয়া মই যিবিলাক মানুহৰ নাম দিছিলোঁ সেই মানুহবিলাকৰ নামবিলাক কাটি দিছে, তেতিয়াতো নিউজত ওলাই গৈছে কাৰ কাৰ নাম, মই ভাল কৰি নাজানো ক'ব কাৰণে, তো কাটি দিয়াও নাজানো মই, নিউজ অহাও গম নাপাওঁ, আৰু মই এইবিলাক নাচাওঁ, মই মোবাইলো চাব নাজানো ক'ত কি কৰিলে কি হয়, তো তেতিয়া মানে মানুহে কৈছে ইয়াতে কিবা কিবি নাম কাটা খাই গৈছেচোন, যিবিলাক জানে সেইবিলাক মানুহে কৈছে, তেতিয়া মই গ'লোঁ, মইতো চবৰে নাম দিছিলোঁ, লীনা দলৰ নাম দিছিলোঁ, লীনা দলৰ নামটো কেনেকৈ নাইকিয়া হৈ থাকিলে, তেতিয়া মই এনেকৈ কৈছোঁ, কোৱাৰ পিছত যেতিয়া মোক চি বি আই এইবিলাক চব তদন্ত কৰি কিনে ৰিজাল্টটো দিয়ে, চাৰ্জশ্বীট যেতিয়া দাখিল কৰে কোৰ্টত, তেতিয়া মানে
মোক কইছে এনেকে এনেকে এক্সিডেন্ট হয়েছে মা বলে মই তো সিভিক তাতে এইটু কইছুয়ে আগত কয়ে দিলো কিহর কারণে মানে মই গম নাপাও ন গোটে ইমান ছয় পাঁচজনমান মানুষ আইছে এস পি আইছে কিরিট কুংবাং আইছে লীনা দলে আইছে আর একটা এস আই আইছে আর দুটা কনস্টেবল আছে মই আসু কিন্তু মই রুমত তেওঁলোকে তালাশি করে আছে মই কনস্টেবল দুটা এস আই টু কিরিট কুংবাং কিরিট কুংবাং কল্যাণ নাজাক তার লড়া ছোলী জীবনত মুখ দেখা নাপাক মই এইটুই ভাবিছো ই সব সিহতে সব তালাশ করে পেলাই সেলাই লব লঙ্ঠ করে একদম কর বস্তু কত কি করে ওলাই গল ওলাই যাওয়ার পিছত কি হল পাঁচজন কইছিলে হ্যাঁ মই লীনারলে খুঁজিছ ম্যাম জুনমণি কত জুনমণি কত কি হয়েছে জুনমণি নকয় কিয় তেতিয়া লীনারলে কইছে জুনমণি কিবা কোনোবাই যে কাবার উপর কিবা দরখাস্ত দিয়ে এনেকুয়া দিয়া বলে কইছে হ্যাঁ এনেকুয়া দিয়া বলে কইছে নাই গম পাওয়া নাই সেইটো মই আজি কৈ আছো তোমালোকৰ সহকাৰী লৈ কিনে যে জুনমণিৰ এক্সিডেণ্ট হৈ মৰিছে আৰু এছ পিয়ে মোৰ ঘৰত তদন্ত কৰিব আহিছে ক'ত কি আছে কি নাই বাকচ চাকচ এই ভাঙি ছিঙি গড্ৰেজ চড্ৰেজ তালাচী কৰিব আহিছে জুনমণিক লাগেনে ঘৰৰ বস্তু লাগে তেওঁলোকৰতো জুনমণিহে ছাত্ৰ মাষ্টৰ লীনা দলে জুনমণি হ'ল ছাত্ৰ যি কৰিব দিয়ে এইটো জুনমণিক মাষ্ট কৰিব এছ পিয়ে যি কৰিব দিয়ে হয়নে নহয় তো জুনমণি আজি কিবা এটা হয়েছে জুনমণিকে বিচার করব লাগে জুনমণি কত গল কি হল আর কেনেকে হল এইবিল তদন্ত করব লাগে না বোলে ঘর ঘর তালাশ করব আহিব লাগে সেইটা কই আছো রাইজ রাইজে এটু উপলব্ধি করক বিচার করক আর রাইজে এইবিল মই এটা তদন্ত করে কেনে দোষীক শাস্তি দিয়া বিচারি আছো এনেকে এলাহ এলাহ শাস্তি দিলে নহব ইহতক জেলত ভরাই কেনে জামিনত খালাজ হয় ইহতো বিনিময় নিবিচারো ইহতক মোর ছোৱালীক যে মারিছি ইহতক ফাঁসি দিয়াতো বিচারো মই আর রাইজে এইটুকে বিচারি আছে আর সেইটো হলে মই শান্তি পাম অলপ মোর ছোৱালীক যে মারিছি ইহতেও তে শাস্তি পাক ইহতর নাম ওলওয়া নাই এতিয়ালৈকে বর্তমান সাতজনের নাম ওলাইছে বাকিকেইজনের ওলওয়া নাই তিনজন মানর নাম ওলওয়া নাই কিয় ওলওয়া নাই নাজানো এইবিল মানে মানে ডাঙর মাছকিটা জাল ফালি ওলাই যাব সরু মাছকেটা জালত পড়ি মরি যাব এইটো হয়ে আছে নাকি কব নো আর